এইটো স্নেক্স ব্লক আপোনালোক ভালে ভালে আছেনে? আজি মই আপোনালোকক এটা বেলেগ ধৰণৰ ভিডিঅ' দেখাবলৈ গৈ আছো। এতিয়া আৰম্ভ কৰোঁ ভিডিঅ'টো। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এই জেগাটোত কোনেও যোৱা নাই মোৰ বাহিৰে, কিছুমানে গৈছে। যোন গৈছে সেইসকলকে ভিডিঅ'টো চাওক আৰু আপোনালোকে কমেণ্ট কৰক না, আৰু লগতে আপোনালোকে এনজয় কৰক। হাতৰ পৰা আপোনালোকক আৰম্ভ কৰিছোঁ আৰু আপোনালোকক আজি মই এটা বেলেগ ধৰণৰ ভিডিঅ' দিব গৈ আছো, চাওক। এতিয়া মই গাড়ী তাত যাব না, এতিয়া এখন যাব নাও, নাও যাব, চলাই দিব। আমি এতিয়া ইয়াৰে পৰা গৈ কিনি পাম এটা মন্দিৰ। সেই মন্দিৰটোৰ নামে হ'ল গুৰুদ্বাৰা। পঞ্জাৱী মানুহসকলৰ সেইটোৱে হ'ল গুৰুদ্বাৰা। ভৰিখন ধুই যাব লাগিব, শুদ্ধ চাওক। পগৰী মাৰি মজা লাগিছে। চাওক কি ধুনীয়া মন্দিৰ, এইটোৱে হল গুৰুদ্বাৰা। আমিতো লৈছিলো, আমি ফুৰ্তিতে মাৰি ললো বলক বলক, আমি এতিয়া ভিতৰত লৈ যাওঁ। চাওক কি চাফ চিকুণ পৰিৱেশ আৰু মন্দিৰটো বহুত ধুনীয়া। এইটো ধুবুৰীৰ আটাইতকৈ ডাঙৰ গুৰুদ্বাৰা। দাদাক চাওক না কি কৰি আছে, মানে ভিতৰত ফটো আৰু ভিডিঅ' এলাও নাই, সেইকাৰণে মই তুলিব নোৱাৰিলো। এয়া মা আৰু মোক চাওক, মায়েতো মাৰিব লাগে বোলে ক'লে ক'লে, আৰু তলৰ আংকেলজনক মই এইকেইটা দি দিওঁ, মই চেঞ্জ কৰিলোঁ, মই এটা কিনিলোঁ। গাইজ বহুত ভাল লাগিছে, মাতোবা হাত নাহে নেকি আছে, আমি লাহে লাহে আনো। অ' মাতো আহা, সিহঁতে পুৰা ফটো উঠি আছে। আমি এনেকে এনজয় কৰিলো গুৰুদ্বাৰাটো। ধুবুৰীলৈ যোনে আহে এইটোত সোমাব শ্ৰী গুৰুদ্বাৰাত, বহুত ভাল লাগে মনটো। ধুবুৰী ঘাটটোৰ একদমে কাষত আছে গুৰুদ্বাৰাটো। অকণমান আহি কিনে গুৰুদ্বাৰা আপোনালোকে পাব, এবাৰ আহিব আৰু এনজয় কৰিব ইয়াৰে পৰিৱেশ। ৰাস্তাৰ কাষতে আছে এইটো গুৰুদ্বাৰা। মাই মাতি আছে কিন্তু আমাৰ ওলাই আহিব মনে নাই। চাওক এই ৰাস্তাটো, তাৰে কাষতে হ'ল গুৰুদ্বাৰা। এইখনে হ'ল চাইনবোৰ্ড, গুৰুদ্বাৰা শ্ৰী গুৰু তেগ বাহাদুৰ চাহাবজী।
এনেকে ওলাই আহি আমি লাষ্টত যাই কিনে মাতুহাতৰ ঘৰ পালো আজি মাতুহাতৰ ঘৰতে থাকিম এলিক তো চিনিয়ে পাইছে তাই ভুকিয়ে আছে আমি সকলো ভাত খোৱাত ব্যস্ত এতিয়া গুড নাইট ৰাতি খানা চানা খাই শুই দিলো এতিয়া ৰাতিপুৱা হ'ল এতিয়া আমি মাতুবাহঁতৰ গাঁওখন ফুৰিব যাম মাতুবাহঁতৰ পুখুৰী চাম আৰু মাতুবাহঁতে ক'ত থাকে কি থাকে আপোনালোকক দেখাম মই এতিয়া বলক দ্য নেক্সট ডে এয়া আমি আইতা এটা ভাগ পাইছো বড়ো কালচাৰৰ ড্ৰেছ পিন্ধি আছে এইটো মানে মাছ মাৰিব যাব জাকো আৰু এইটো খালোৱে এদিন আহিবি দখনা পিন্ধি উঠিম ৰাবাৰৰ খেতি ন কেনেকে লাহে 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 পৰি যাবা নটংকি চক মা মোক মাতি আছে মই এইফালে পানীৰ পৰা উঠিব ইচ্ছা নাই মানে মাহঁতে মাতি আছে আজি আপোনালোকৰ কথা মই চাওক বাঘ নাহিলে হ'ল জংগলৰ পৰা উঠিলো আমি হাইৱেত এয়াই হ'ল মাতুহঁতৰ ঘৰ চাওক মাতুবা এইবিলাক কুলতি কৰি আছে ৰবা হে মাতুবা গুচোৱা মাতুবা এইবিলাক কুলতি কৰি আছে আৰু যদি এইটো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং বাই বাই তাই কি কৰি আছে জানো বেছি দিয়ক বাই বাই দিয়ক এলাই দিলোঁ বাই বাই